সকলোকে স্বাগতম জনাই এই মুহূৰ্তত এটা বিগ ব্ৰেকিং আপডেট দিবলৈ বিচাৰিছোঁ। কিন্তু ৰাজ্যত এতিয়া ভূমিকম্প দেখিবলৈ পোৱা গৈছে। ভূমিকম্পৰ জোকাৰণি বিগ ব্ৰেকিং আপডেট ফুল প্লেট গ্ৰাফিক্সত এই মুহূৰ্তত জনাই গৈছোঁ সেই তথ্য। ভূমিকম্পৰ জোকাৰণি গুৱাহাটীতো এতিয়া ভূমিকম্পৰ জোকাৰণি দেখিবলৈ পোৱা গৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে। অভিকেন্দ্ৰ ক'ত সেয়াও আমি ল'বলৈ চেষ্টা কৰি আছো। কিন্তু এই মুহূৰ্তত আমি জনাই গৈছো যে পাঁচ ৰিখটাৰ স্কেলত হয়তো এই ভূমিকম্প আহিছিল। আপডেট ল'বলৈ চেষ্টা কৰিম। বাংলাদেশ ইয়াৰ হয়তো অভিকেন্দ্ৰ হ'ব। বাংলাদেশ আৰু ভূমিকম্পত ক্ষমা কৰিব, বাংলাদেশ আৰু ভূটানতো ইয়াৰ এতিয়া জোকাৰণি দেখিবলৈ পোৱা গৈছে। আমি প্ৰতিটো আপডেট এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰি আছোঁ। তথ্য আহি আছে, আমি তথ্যসমূহ দি থাকিবলৈ চেষ্টা কৰিছোঁ। এতিয়া ৰাজ্যত ভূমিকম্প দেখিবলৈ পোৱা গৈছে। বকোতো এতিয়া জোকাৰণিৰ সৃষ্টি হৈছে। ছয়গাঁওতো এতিয়া ভূমিকম্পৰ জোকাৰণিৰ সৃষ্টি হৈছে। 7:55 বঙাইগাঁৱত ভূমিকম্পৰ জোকাৰণি দেখিবলৈ পোৱা গৈছে। মৰিগাঁৱতো ভূমিকম্পৰ জোকাৰণি আমি জনাই গৈছোঁ। সেই অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, কিয়নো এতিয়া ৭:53 এই ভূমিকম্পৰ জোকাৰণি দেখিবলৈ পোৱা গৈছিল। পুনৰ জনাইছো, 7:53 এই জোকাৰণি। আমি জনাই গৈছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ। এতিয়া ভূমিকম্পৰ ৰাজ্যত জোকাৰণি, তাৰ সমান্তৰালৰ বাবে বাংলাদেশ আৰু ভূটানতো এতিয়া ভূমিকম্পৰ জোকাৰণি দেখিবলৈ পোৱা গৈছে। হয়তো 5 ৰিখটাৰ স্কেলত এই ভূমিকম্প আহিছিল। তথ্যসমূহ লৈ থাকিবলৈ আমি চেষ্টা কৰিম, সহায় কৰি থাকিব দেখছে আৰু। কিন্তু এই মুহূৰ্তত জনাই গৈছোঁ বহুতো ভূমিকম্পৰ জোকাৰণি। ছয়গাঁৱতো ভূমিকম্পৰ জোকাৰণি, বঙাইগাঁৱতো 7:55 ভূমিকম্পৰ জোকাৰণি দেখিবলৈ পোৱা গৈছিল। এই খবৰ এই মুহূৰ্তত আহি আছে। বজালৈতো এতিয়া ভূমিকম্পৰ জোকাৰণি। গুৱাহাটীতো অনুভূত হৈছে ভূমিকম্প। শেহতীয়াকৈ যেন প্ৰকৃতি ৰুষ্ট হৈ পৰিছে, কিয়নো এতিয়া আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল আলাস্কাতো ভূমিকম্পই জোকাৰি গৈছিল। 7.2 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছিল আলাস্কা। আৰু এই মুহূৰ্তত অসমতো একেই দেখিবলৈ পোৱা গৈছে। 5.0 ৰিখটাৰ স্কেলত ভূমিকম্পৰ জোকাৰণি। অসমতো এতিয়া ভূমিকম্প, বিভিন্ন প্ৰান্তৰ পৰা খবৰ আহিছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া ভূমিকম্পৰ জোকাৰণি। চিৰাঙতো হৈছে, বিজনীতো হৈছে। দৃশ্যাংশ এই মুহূৰ্তত আপোনালোকে দেখি আছে। এতিয়া 5.0 ৰিখটাৰ স্কেলত এতিয়া ভূমিকম্প দেখিবলৈ পোৱা গৈছে বাংলাদেশ আৰু ভূটান। ইয়াত ক্ষতি হৈছে হয়তো, কিয়নো 5.0 ৰিখটাৰ স্কেলত ভূমিকম্প আহিছিল। অসমৰো বিভিন্ন প্ৰান্তত এতিয়া ভূমিকম্পৰ জোকাৰণি দেখিবলৈ পোৱা গৈছে।
কমেন্ট যোগে জনাওক আপনাদের কত কত এটা আপনাদেরও যদি কোনো ঠাইর পর চাই আছে সেই সমূহ জনাওক আমি জানাই যাবলে চেষ্টা করি। এটা ভূমিকম্পর জোকারণি দেখ রাজ্য চিরাঙত ভূমিকম্প কামরূপতো হয়েছে, তিনিচুকীয়াতো হয়েছে, পাঠশালাতো হয়েছে, হাউলিতো হয়েছে। ভূমিধর বৰুৱা নামৰ এগৰাকীয়ে লিখিছে দৰঙতো ডাঙৰ জোকাৰণি হৈছে 5.0 ৰিখটাৰ স্কেল, যিহেতু নৰ্থ গুৱাহাটীতো হৈছে। সিদ্ধাৰ্থ বায়ন নামৰ এগৰাকীয়ে লিখিছে নলবাৰীতো হৈছে। বজালিতো হৈছে, ৰঞ্জিত সরকার নামৰ এগৰাকীয়ে লিখিছে ৰঙিয়াতো হৈছে। এতিয়া 5.0 ৰিখটাৰ স্কেলৰ ভূমিকম্পই জোকাৰি গৈছে ৰাজ্যক। এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা খবৰ আহিছে যে ভূমিকম্পই এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত কপাই তুলিছে, কিয়নো 5.0 ৰিখটাৰ স্কেলৰ এই ভূমিকম্প আহিছিল। জালুকবাৰীতো ভূমিকম্পৰ জোকাৰণি দেখিবলৈ পোৱা গৈছে, বাক্সাতো হৈছে, গুৱাহাটীতো হৈছে। বেহাৰবাৰীৰ এগৰাকীয়ে কমেণ্ট লিখিছে শৰত কৰ্তব্য নামৰ এগৰাকীয়ে লিখিছে বাঘমাৰাতো হৈছে, নলবাৰীতো হৈছে। মেঘালয় গাৰু হিলছৰ এগৰাকী দৰ্শকে লিখিছে মেঘালয় গাৰু হিলছতো তেওঁলোকৰ প্ৰভাৱ হৈছে। প্ৰিন্স নামৰ এগৰাকীয়ে লিখিছে বিজনীতো হৈছে। এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা এই ভূমিকম্পৰ জোকাৰণিৰ খবৰ আহি আছে। 7:53 এই ভূমিকম্পৰ জোকাৰণি হৈছিল আৰু 5.0 ৰিখটাৰ স্কেলত এই ভূমিকম্পৰ জোকাৰণি বৰ্তমানলৈকে দেখিবলৈ পোৱা গৈছে। গোৱালপাৰা, ধূপধাৰা এনে বিভিন্ন প্ৰান্তৰ পৰা কমেণ্ট আহিছে, তেওঁলোকেও এই ভূমিকম্পত জোকাৰণিত অনুভূত হৈছে। চৰবুকৰ এগৰাকীয়ে লিখিছে মনোজ অধিকাৰী, চৰবুকতো হৈছে ভূমিকম্প। ভূমিকম্পৰ এতিয়া জোকাৰণিয়ে কপাই গৈছে ৰাজ্য। বৰপেটা, বিজনী, গৰৈমাৰী এনে বিভিন্ন প্ৰান্তৰ পৰা কমেণ্ট আহি আছে, তেওঁলোকে অনুভূত হৈছে তেওঁলোকৰ অঞ্চলতো ভূমিকম্পৰ জোকাৰণি, কিয়নো 5.0 ৰিখটাৰ স্কেলত এই ভূমিকম্পৰ জোকাৰণি আহিছিল। 7:53 এই ভূমিকম্পৰ জোকাৰণি দেখিবলৈ পোৱা গৈছিল। ৰিখটাৰ স্কেলত এই ভূমিকম্পৰ জোকাৰণি দেখিবলৈ পোৱা গৈছিল। 7:53 এই ভূমিকম্পৰ জোকাৰণি, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা এই ভূমিকম্পৰ জোকাৰণিৰ খবৰ আহিছে।